নমস্কার, মোৰ নাম শ্ৰীমতী প্ৰীতানী চুতীয়া। মই লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন প্ৰাথমিক বিদ্যালয়ৰ দ্বিতীয় শ্ৰেণীত পঢ়োঁ। আজি আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম মাহিদেউৰ পুতলা, কবি নিৰ্মল প্ৰভা বৰদলৈ। আমাৰ ওচৰতে মাহিদেউৰ ঘৰ, মাহিদেউৰ পুতলাটিৰ হ'ল এদিন জ্বৰ। জ্বৰ হ'ল জ্বৰ, পানী লগা জ্বৰ। মাহিদেউৱে ক'লে ডাক্তৰ আনিবলৈ দাদা দিলে। দৌৰ দৌৰ দৌৰ, ধন্যবাদ। মোৰ ভিডিঅ'টো যদি